হ্যালো এভরিওয়ান, গুড মৰ্ণিং। ৰঞ্জনাৰ আন এটা ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। তাৰপিছত এতিয়া বাজিছে 10টা, ৰাতিপুৱাৰ 10টা। কিন্তু মই আজি আপোনালোকৰ লগত দুটা ৰেচিপি শ্বেয়াৰ কৰিম, আৰু লগতে শ্বেয়াৰ কৰিম অকণমান জলকীয়া খেতি। খেতি বুলি ক'লে ঠিক মানে ভাল নহ'ব, অকণমান ট্ৰাই কৰি চাইছিলোঁ জলকীয়া, ভোট জলকীয়া কৰিব পাৰিম নেকি। দুডালমান গছ হৈ আহিছিল মানে মোৰ 20 দিনমানৰ ভিতৰত পুলিকেইটা ডাঙৰ হৈ এতিয়া সৰু সৰু মানে হ'ব ধৰিছে জলকীয়া। চ' ভাবিলোঁ এবাৰো, মই ভাবিছিলোঁ যদি হয় সেয়া তেতিয়াহ'লে কেইটামান দুটা জলকীয়া আনি আকৌ মানে ট্ৰাই কৰি চালোঁ, দি চালোঁ আৰু বেলেগত মানে বীজটো সিঁচিছোঁ। এতিয়া আপোনালোকক দেখাম বাৰু, গতিকে চাই লওঁ হ'বনে নহ'ব, আমিও ভালদৰে নাজানো। আৰু জলকীয়া পুলিকেইটা দেখুওৱাৰ আগতে আজি আমি ফাৰ্ষ্ট ৰেচিপিটো ট্ৰাই কৰোঁ। প্ৰথম ৰেচিপিটো মই আপোনালোকক ক'ম। মই আজি চিকেন বনাইছিলোঁ হেৰিত, পাতত দি, পাতত দি বনোৱা। ময়ো আগতে বনাই পোৱা নাছিলোঁ, কিন্তু আজি ফাৰ্ষ্ট ট্ৰাই কৰিম। চ' আপোনালোকে চাব মই কেনেকৈ কৰিছোঁ, আৰু যদি ভাল পায় ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু নিজেও বনাই চাব ঘৰত এনেকৈ বনাব পাৰি নে নোৱাৰি। মই যেনেকৈ বনাম আৰু বনাই চাই মানে আপোনালোকে নিজে গম পাব, ইমান ধুনীয়া হয়, সোৱাদ হয়, ভাল লাগে খাব বহুত বহুত। আৰু গৰমে গৰমে, এতিয়াতো ঠাণ্ডাৰ দিন হয়, একদম গৰমে গৰমে খাবলৈ বহুত ভাল লাগে। চ' আপোনালোকে ট্ৰাই কৰি চাব। ব'লক নহ'লে আগতে ৰেচিপিটো দেখাওঁ, তাৰপিছত মই বাকী জলকীয়াৰ খেতি দেখাম আপোনালোকক। মোৰ তাত এটা টাবত কেইডালমান মচন্দৰি হৈছিলে, মাজে মাজে মই আনি তাকে খাই থাকোঁ, নোহোৱাই হৈ গৈছে। তো আজি ভাবিলোঁ চিকেনখিনিৰ লগত মই মচন্দৰি পাতো মিলাই দিম, সেইটো আপোনালোকক দেখালোঁ অলপ। মই কলপাতকে লৈ ল'লোঁ, তৰাপাত আৰু হালধি পাত হ'লেও ভাল হয়, তাৰে মানে ফ্লেভাৰটো আহি যায়। কিন্তু চব মই ভাবিলোঁ আটাৰে ঘৰত যিহেতু কলপাতটো থাকিবই, সেইকাৰণে মই কলপাতটোকে লৈ ল'লোঁ। কলপাতটো মই এনেকৈ জুইত সেকি কিছু লেৰেলা কৰি ল'ম। আপোনালোকেও পাতটো এনেকৈ অকণমান সেকি ল'ব আৰু পাতকেইখনমান বেছিকৈ দিব, ইয়াৰ মানে লেয়াৰকেইটা বেছি হ'লে ভাল হয়, যিটো মোৰ চিকেনটো হেৰি মানে ডাঙৰ। আজি মই মাহৰ দাইল বনাইছোঁ দেই, আপোনালোকক দেখাই দিলোঁ মাহৰ দাইল এফালে। আৰু আন এটা মই ৰেচিপি বনাম ঢেকীয়াৰ লগত থেকেৰা টেঙা, সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। এয়া মোৰ চিকেনটো ডাঙৰ কাৰণে মই আপোনালোকে সৰু সৰুকৈ টুকুৰা কৰিও কাটি ল'ব পাৰিব, আৰু মই মাজে মাজে কাটি দিছোঁ যাতে মচলাবিলাক ভিতৰত সোমাই যাব পাৰে। গতিকে সৰু সৰু টুকুৰা কৰি ল'লেও তৎক্ষণাত সিজিব, আৰু এনেকৈ ডাঙৰ কাৰণে মই পাতকেইখনমান বেছিকৈও ল'ব লাগিব। আৰু ঠিক মানে মাজতে, সোমাজত, পাতৰ সোমাজতে আপোনালোকে চিকেনটো দি ল'ব। দি লৈ ইয়াত মই মেৰিনেট কৰি ল'ম। এতিয়া মেৰিনেট কৰোঁতে মই মিঠাতেল দিছোঁ, আপোনালোকে মেৰিনেট যদি বেলেগ এটা বাতিটো কৰি লয় তেতিয়াও কোনো কথা নাই, মই কলপাতখনতে কৰি লৈছোঁ। আৰু পিঁয়াজ দিছোঁ মই সৰু এফাল পিঁয়াজ, মই মিহি মিহিকৈ কাটি লৈছোঁ। লগতে আদা নহৰু, জলকীয়া পেষ্ট দিছোঁ। জলকীয়া যদি খাবলৈ ভাল পায় বেছিকৈ দিব, মই দুটা জলকীয়া দিছোঁ যিহেতু টিকলিয়ে খাব। আৰু মচন্দৰী পাতকেইটাও মই এনেকৈ দিছোঁ। আৰু মই লাই শাক আছে মোৰ তাত, লাই শাকখিনিও ইয়াতে দিম। আপোনালোকে লাই শাকখিনি মই ফ্ৰাই কৰিম বুলি ভাবিছিলোঁ কাৰণে মিহি মিহিকৈ কাটি ৰাখিছিলোঁ, কিন্তু যদি আপোনালোকে ডাইৰেক্ট পাতকেইটা কোমল পাত আনি লয়, মূলা আৰু লাই শাকো দিব পাৰে। সেইকেইটা বস্তু আপোনালোকে ধুই লয়, পাতকেইটা ধুই লয় ডাইৰেক্টে দিব পাৰিব, একো নহয়, ইয়াতে সিজিয়ে যায়। এনেকৈ মিহি মিহি হ'লেতো নোহোৱাই হৈ যায়, কিন্তু আপোনালোকে সেনেকৈ দি চাব। আৰু সোৱাদ অনুযায়ী নিমখ দিব, হালধি দিব, হালধি ভালদৰে লগাই দিব। মই এনেই অকণমান দিছোঁ যিহেতু পাতত দিয়া, ভাপত দিয়া এই বস্তুটোত হালধি নাথাকিলেও কোনো কথা নাই। আৰু মই মানে খাবলৈ সোৱাদ হ'বৰ কাৰণে ইয়াত মচলা দিছোঁ, জিৰা, ধনিয়া, গৰম মচলাও দিছোঁ, আপোনালোকে নিদিলেও কথা নাই। আৰু আপোনালোকে যদি ভাবে যে আমি শাক নিদিওঁ, মচন্দৰীও নিদিওঁ, তেতিয়াও কোনো কথা নাই, আপোনালোকে মচলাৰেও দিব পাৰে, মচলাখিনিৰেও দিব পাৰে। কি কৰিছা মা, কি কৰিছা? এতিয়া ভালদৰে এতিয়া কলপাতখনতে মেৰিনেট কৰি ল'ব। কলপাতখনত মেৰিনেট কৰিলে এটাই সুবিধা হয়, তেলটো আৰু বা মচলাখিনি ওলাই নাযায় আৰু, বা বেলেগ বাতিত যদি আপুনি মেৰিনেট কৰি লয় তাৰপৰা গোটেইখিনি মচলা নাহিবও পাৰে। সেইকাৰণে মই ভাবিলোঁ যি হয় ইয়াতে গোটেইখিনি থাকি যাওক। ভালদৰে মচলাটো মাৰি ল'ব,
তেতিয়াহলে মাংসটো ভিতৰত সোমাই যাব আৰু পাতখন কেনেকে দেখিছেনে এনেকে এটা সাইড আগতে এনেকে লব লৈ এটো বস্তু আপোনালোকে জানিবই আৰু অলৰেডি যিখিনি আপোনালোকৰ মাজত যদি খাইছে কেনেকুৱা লাগে মোক জনাব আৰু যদি খোৱা নাই খাই চাব বহুত ধুনিয়া হয় আৰু টেষ্টি হয় তাতে ইয়াত ঠাণ্ডাৰ দিন গৰমে গৰমে খাব পাৰিলেতো আৰু ধুনীয়া হয় আমিতো গৰমে গৰমে খাম আজি এতিয়া মই এইটো এনেকে বান্ধি ল'ম ভালদৰে বান্ধি ল'ব লাগিব আৰু এই বস্তুটো যদি আপোনালোকে এই কলপাতৰ মানে হেৰিটো আপোনালোকে কুকাৰটো দিব পাৰে কিন্তু কুকাৰ ভাত বনাওঁতে কুকাৰটো কিন্তু কুকাৰটোত আপোনালোকে টিফিন বক্স ল'ব লাগিব নহ'লে পানী সোমাই যোৱাৰ চান্স থাকে আৰু জুইত ডাইৰেক্ট জুইটো সেকিব পাৰে জুইত পুৰিব পাৰিলেতো ভালে হয় তাক আৰু ভাল লাগিব খাবলৈ জুইত পুৰা জুইত বনোৱা বস্তুবিলাকৰ এনেও সোৱাদ বেছি বুলি আমি চবেই জানোৱে মই কিন্তু এতিয়া ইয়াক হেৰিতহে দিম মানে কি কয় মই গেছৰ ওপৰত এখন টাৱা এখন পাতি ল'ম তেনেকৈ যেনেকৈ টাৱাখন ওপৰত মই এই টোপোলাটো দিম দি তাক মই ঢাকি ৰাখিম বাতি এটা ঢাকি কেনে এটা ওজন থকা বস্তু মই শিল পতাটো লৈছিলোঁ শিল যে আমি যে বতাত পতাখনত যে পাওঁ শিলটো সেই বতাটো পতাটো লৈ কেনে মই হেৰি কৰিছিলোঁ দিছিলোঁ আপোনালোকৰ যদি ডাঠ কেৰাহী আছে কেৰাহীও ব্যৱহাৰ কৰিব পাৰে কিন্তু ইয়াত এফালে সেইটো বহাই থৈছোঁ আনফালে অকণমান টিকলিৰ লগতো খেলিলোঁ এফালে চিকেনটো বহাই থৈ দিছোঁ আৰু ইফালে মই শাকখিনি বনাম বুলি ভাবিছিলোঁ আজি মই ঢেকীয়া শাকটো বজাৰত পাই লৈ আহিলোঁ আনি মই শাকখিনি মই ভাবিলোঁ টেঙাৰে বনাই খাওঁ কেতিয়াবা টেঙা খাব মন যায় তো আজি শাক মানে ঢেকীয়াখিনিকে টেঙাৰে বনাম বুলি ভাবিলোঁ আৰু তো ঢেকীয়াখিনি এনেকৈ মই কেৰাহীটোত অকণমান তেল দিছোঁ অলপমান পিঁয়াজ দিছোঁ সৰু 2 পিচমান পিঁয়াজ দিছোঁ মই নিদিলেও কোনো কথা নাই সৰিয়হ দিব পাৰে সৰিয়হ ফুটাই দিলেও বেয়া নালাগে মই কিন্তু সৰিয়হ দিব আচলতে পাহৰিয়ে গ'লোঁ মই এতিয়াহে মনত পৰিছে সৰিয়হটো আৰু আপোনালোকে জলকীয়া খালে জলকীয়াও দিব পাৰে টেঙা জ্বলা হৈ যাব এইটো মই এতিয়া মই একদম মানে সোৱাদ অনুযায়ী অকণমান নিমখ দিম আৰু একো নিদিওঁ মই ইয়াতে হালধি অকণমান দিম আৰু কিন্তু এইখিনি এনেকৈ কৰি লৈ কেনে ঢাকি ৰাখিম মই মই 4 পাতমান থেকেৰা টেঙা এনেকৈ তিয়াই ৰাখিছিলোঁ 10-15 মিনিটমান তিয়াই ৰাখিছিলোঁ মই আৰু সেইখিনি মই যেতিয়া শাকখিনি সিজি যায় আপোনালোকে যেতিয়া হেৰিটো বনাই থাকিব নহয় তাৰপৰা যে পানী ওলাব ফাৰ্ষ্ট টাইম সেই পানীটো শুকাব দিব মানে ভালদৰে ফ্ৰাই হ'ব দিব ঢেকীয়াখিনি তাৰপিছতহে থেকেৰা টেঙাটো দি দিব ইয়াতে আপোনালোকে বিলাহীও ব্যৱহাৰ কৰিব পাৰে আৰু মানে কি বেলেগ টেঙা আমাৰ তেতেলেও দিব পাৰে নিজৰ মানে পচন্দমতে মই থেকেৰা টেঙা দি খাইছিলোঁ আমাৰ এজনী ৰৈ আছে খাবলৈ কি খাব সেইটো জনা নাই কিন্তু কি বনাইছোঁ মোৰ শাকখিনি হৈ গৈছে ঢেকীয়াখিনি মই এতিয়া তাকো নমাই ল'ম আৰু ইফালে মোৰ চিকেনখিনিও হৈ গৈছে দেখিছেনে দেখিবলৈও ভাল হৈছে আৰু এনেকুৱা সোৱাদ হৈছেনে গৰমে গৰমে মই কৈছোঁ নে বহুত ধুনীয়া লাগে আৰু আপোনালোকে কিন্তু মাজে মাজে তাক বগৰাই মেলি দিব ইফাল ইফাল কৰি দিব এটা ছাইডে নাৰাখিব তেতিয়া দুটা ছাইড সিজি যাব ভালদৰে আৰু চিকেনখিনি ডাঙৰ কাৰণে কিছু সময় লাগে আৰু সিজিবলৈ কিন্তু আপোনালোকে সৰু সৰু টুকুৰা কৰিও ল'ব পাৰে তাত খাই উঠি অকণমান এজনীৰ লগত শুলোঁ কিন্তু ইমান ট্ৰাই কৰিলোঁ নুশুলে টোপনি নগ'ল মানে এনেই অলপ সময় মই আছিলোঁ কাৰণে ওচৰতে এনেকৈ বেং বেং কিবা কিবি গায়ে থাকে তাই
এতিয়া 4:30 বাজিছে আৰু আমি আৰু মই জলকীয়া দুটা ট্ৰাই কৰিম বুলি ভাবিলোঁ। আগৰ যেতিয়া জলকীয়াখিনি হৈছে হোৱাৰ কাৰণে ভাবিলোঁ আমি চাগে ভালদৰে কেইটামান জলকীয়া পুলি যদি মিলাব পাৰোঁ ৰুই দিলে চাগে হ'ব। আৰু আপোনালোককো মই কওঁ, যদি আপোনালোকে ঠাই আছে বা ভাল মাটি আছে আপোনালোকৰ ধুনীয়াকৈ ভোট জলকীয়া খেতি কৰিব পাৰে, কিন্তু চাই ল'ব পাৰে ইউটিউবতো, তাৰ প্ৰচেছবিলাক ভালদৰে দেখাই থাকে। আমাৰ তেনেকুৱা একো হেৰি নাই, যিহেতু আমাৰ আমি এখন মোৰ প্লেট এখন আছিল এনেই পেলাই থৈ দিছিলোঁ, মই এওঁ সেইখনকে ব্যৱহাৰ কৰিলে, মানে হ'বনে নহ'ব চাবহে খুজিছিলোঁ, চাই ল'লোঁ। সেইকাৰণে দুটা জলকীয়া আনি এনেকৈ আপোনালোকক কওঁ, ভোট জলকীয়া যদি আপোনালোকক ধৰে নহয় হাতত বা ধৰি লাৰিলেই ধৰি দিয়ে নহয়, বহুত একদম সহ্য কৰিব নোৱাৰাকৈ ধৰি দিয়ে, তেতিয়াহ'লে আপোনালোকে ঘৰত যদি ঢেঁকীয়া আছে বা গুড় আছে সেই দুটা বস্তু মিক্স কৰি গোটেই হাত মুখ য'তে মানে পৰে সেইবিলাকত লগাই লগাই দিবচোন, মোহাৰি দিব, লগে লগে তাৰ পৰা গায়েব হৈ যাব, ধৰাটো গায়েব হৈ যাব। আমিতো ব্লেডখনেই ব্যৱহাৰ কৰিছিলে, মই কেঁচি কথা কৈ আছিলোঁ, কিন্তু আমি যে ফ্ৰিজত ভৰাই থৈছোঁ নহয় ফ্ৰিজ ভোট জলকীয়া, গোটেই ফ্ৰিজটোৱে ইমান ধুনীয়া ভোট জলকীয়াৰ এটা গোন্ধ ওলাই আছে নহয়, ফ্ৰিজটো খুলিবই ভাল লাগে মানে গোন্ধটোৰ কাৰণে। গতিকে ট্ৰাই কৰি চাব এনেকৈ। আৰু আপোনালোকৰ যদি আজি মোৰ ভিডিঅ'টো ভাল লাগে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব, আৰু আগলৈ বেলেগ বেলেগ ভিডিঅ' বনাই যাবলৈ মোৰ ভাল লাগিব কৰি যাবলৈ। মিউজিকটো দিলো ৰবা, আহাচোন তুমি এইফালে আহা, চকলেট দিবা, চকলেট সেইটো এই দাদা এই ইয়াতে আছে দুডাল মোৰ ভোট জলকীয়া, ইহঁতক 20-25 দিনমান লাগিছে কিন্তু হওঁতে, আৰু আচলতে 15 দিনমানৰ ভিতৰতে হৈ যায়, কিন্তু আমাৰ হয়তো ইফাল ইফাল কৰোঁতে কিবা কাৰণত অকণমান সেই হৈছে। এয়া জলকীয়া লাগিছে দেখিছেনে, 15 দিন, আৰু টাবত নহয় যদি মাটিত ৰুব পাৰে নহয়, মাটিত ৰুলে চাগে আৰু ডাঙৰ হ'ব গছকেইডাল, সাৰ পালে আৰু ভাল হ'ব। আমি যিটো টাবত, আৰু মোৰ ইমান আইডিয়া নাছিল কাৰণে মই এটা টাবতে দুটা জলকীয়া দি থ'লোঁ, আৰু সেই টাবটোতে মোৰ হালধি গছো আছিল, গতিকে গছকেইডাল বাঢ়িব সুবিধা পোৱা নাই, এডাল এডাল আৰু সেইডাল সেইডালত কিন্তু 5-6টামান লাগিছে। হেৰি হৈছে এতিয়া কমা কেইটা বাজিল কেইটা বাজিল কেইটা বাজিল 6টা বাজিল 6টা বাজিল, চাওকচোন সেই কাচি জন্তু ওলাইছে, মই ভালদৰে দেখুৱাব পৰা নাই আপোনালোকক, মোৰ মোবাইলটো ঢুকিয়ে পোৱা নাই। চ' ভিউৱাৰ্ছ, আজিলৈকে মোৰ ব্লগটো ইয়াতে সামৰোঁ, এতিয়া 7:30 হৈছে, 7:30 মই ভাবিলোঁ আজি ভিডিঅ'টো, কাৰণ অকণমানে লম্বা হৈ গৈ থাকিব, আজি ইমানতে সামৰণি মাৰোঁ, আৰু নেক্সট এটা ভিডিঅ' লৈ আপোনালোকৰ সন্মুখলৈ আকৌ আহিম। তেতিয়ালৈকে মোক দিয়ক বাই বাই, গুড নাইট।